নমস্কাৰ ওয়েলকাম টু আৱাৰ চেনেল আজি আমি নতুন এটা পাৰ্ট লৈ আহিছোঁ এইটো হ'ব পাৰ্ট নাম্বাৰ 4 সো ইণ্ডিয়ান পলিটিৰ অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ ইয়াত প্ৰথম কোৱেশ্চনটো হৈছে which amendment of the Constitution of India increased the age of retirement of High Court judges from 60 to 62 years অৰ্থাৎ ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীয়ে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ অৱসৰৰ বয়স 60 পৰা 62 বছৰলৈ বৃদ্ধি কৰিছে ইয়াত অপচন 4টা আছে প্ৰথমটো হৈছে 10th 12 15 আৰু 25th তাৰ শুদ্ধ উত্তৰটো হৈছে 15th 2 নম্বৰ কোৱেশ্চনটো হৈছে how many times a person can be elected as the president of India অৰ্থাৎ এজন ব্যক্তিক কিমানবাৰ ভাৰতৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত কৰিব পাৰি ইয়াতো একে ধৰণে 4টা আছে অপচন 1 টাইম 2 টাইমছ 3 টাইমছ এণ্ড নো বাৰ এনসাৰটো হৈছে নো বাৰ অৰ্থাৎ কোনো সীমা নাই 3 নম্বৰৰ প্ৰশ্নটো হৈছে which of the following provision needs a special majority in parliament নিম্নলিখিত কোনটো ব্যৱস্থাৰ সংসদত বিশেষ সংখ্যাগৰিষ্ঠতাৰ প্ৰয়োজন প্ৰথমটো হৈছে চেঞ্জ ইন ফান্ডামেন্টাল ৰাইটস দ্বিতীয়টো ক্ৰিয়েশ্যন অফ নিউ ষ্টেটস তৃতীয়টো হ'ল এবলিশ্যন অফ লেজিসলেটিভ কাউন্সিলছ ইন ষ্টেট এণ্ড শেষৰটো হৈছে ৰুলছ এণ্ড প্ৰচিডিউৰছ অফ পাৰ্লিয়ামেণ্ট ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চেঞ্জ ইন ফান্ডামেন্টাল ৰাইটস হেডৰ 4 নম্বৰ প্ৰশ্নটো হৈছে who is the custodian of Contingency Fund of India অৰ্থাৎ ভাৰতৰ আকস্মিক পুঁজিৰ ৰক্ষক কোন অপচন আছে the prime minister judge of supreme court the president the finance minister ইয়াৰ শুদ্ধ উত্তৰটো হৈছে the president 5 নম্বৰ প্ৰশ্নটো হৈছে India has taken the concept of judicial review from which country's constitution অৰ্থাৎ ভাৰতে কোনখন দেশৰ সংবিধানৰ পৰা ন্যায়িক সমীক্ষাৰ ধাৰণা লৈছে নম্বৰ 1 ইউনাইটেড ষ্টেটছ নম্বৰ 2 ইউনাইটেড কিংডম নম্বৰ 3 কানাডা এণ্ড নম্বৰ 4 আয়াৰলেণ্ড তাৰ শুদ্ধ উত্তৰটো হৈছে ইউনাইটেড ষ্টেটছ অৰ্থাৎ ভাৰতে ইউনাইটেড ষ্টেটছৰ পৰা দেশৰ সংবিধানৰ ন্যায়িক সমীক্ষাৰ ধাৰণা লৈছে 6 নম্বৰ প্ৰশ্নটো হৈছে ইন দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম vote on account is valid for how many months except the year of election সংসদীয় প্ৰণালীত কিমান মাহৰ বাবে নিৰ্বাচনৰ বছৰৰ বাহিৰে vote on account বৈধ হয় অপচন কেটা হৈছে 2 months 3 months 6 months 9 months ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 2 months number 7 questionটো হৈছে Comptroller and Auditor General of India is appointed for how many years ভাৰতৰ মুখ্য বিত্তীয় বিষয়া আৰু অডিটৰ জেনেৰেলক কিমান বছৰৰ বাবে নিযুক্তি দিয়া হয় অপচন কেটা দিয়া গৈছে 2 4 6 5 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 6 অৰ্থাৎ 6 ইয়াৰ্ছৰ কাৰণে 8 নম্বৰ কোৱেশ্চনটো হৈছে which of the following amendment is known as the mini constitution of India অৰ্থাৎ নিম্নলিখিত কোনটো সংশোধনীক ভাৰতৰ মিনি সংবিধান বুলিও কোৱা হয় তাৰ অপচন কেটা আছে 7 amendment 42 amendment 44 amendment and 74 amendment ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 42 amendment অৰ্থাৎ 42 নম্বৰৰ সংশোধনী which of the following right has been removed from fundamental rights and converted to a simple legal right নিম্নলিখিত কোনটো অধিকাৰ মৌলিক অধিকাৰৰ পৰা আঁতৰোৱা হৈছে আৰু এক সৰল আইনী অধিকাৰলৈ ৰূপান্তৰিত কৰা হৈছে এই প্ৰশ্নটোৰ অপচনত 4টা আনসাৰ দিয়া হৈছে আমি শুদ্ধটো বাছি উলিয়াব লাগে the first one is right of life and personal liberty second is right to property third is right to education and fourth right to freedom of religion ইয়াৰ শুদ্ধটো হৈছে right to property 10 নম্বৰ প্ৰশ্নটো হৈছে Who among the following were the members of the drafting committee of the constitution? অৰ্থাৎ নিম্নলিখিত কোন সকল সংবিধানৰ খচৰা সমিতিৰ সদস্য আছিল প্ৰথমটো হৈছে বল্লভ ভাই পটেল সেকেন্ডটো হৈছে জৱাহৰলাল নেহৰু
থাৰ্ডটো হৈছে আল্লাদি কৃষ্ণস্বামী আয়াৰ এণ্ড ফ'ৰ্থটো হৈছে ৰাজেন্দ্ৰ প্ৰসাদ। শুদ্ধ উত্তৰটো হৈছে আল্লাদি কৃষ্ণস্বামী আয়াৰ। 11 নম্বৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ জাষ্টিচিয়েবল ইন নেচাৰ, অৰ্থাৎ নিম্নলিখিত কোনটো প্ৰকৃতিত ন্যায়সংগত? ফাণ্ডামেণ্টেল ডিউটিজ, ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি, ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড নান অফ দিছ। শুদ্ধ উত্তৰটো হৈছে ফাণ্ডামেণ্টেল ৰাইটছ। নেক্সট প্ৰশ্নটো হৈছে ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দ্য মেথড অফ ইলেকশ্যন অফ প্ৰেচিডেণ্ট হেজ বিন টেকেন ফ্ৰম হুইচ কাণ্ট্ৰি, অৰ্থাৎ ভাৰতীয় সংবিধানত কোন দেশৰ পৰা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পদ্ধতি লোৱা হৈছে? আপোনালোকে যদি এনচাৰটো জানে কমেণ্টত জনাব। ইয়াত 4টা অপশ্যন দিয়া হৈছে ব্ৰিটেইন, USA, আয়াৰলেণ্ড এণ্ড অষ্ট্ৰেলিয়া। শুদ্ধ উত্তৰটো হৈছে আয়াৰলেণ্ড, অৰ্থাৎ ভাৰতে আয়াৰলেণ্ডৰ পৰা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পদ্ধতিটো লৈছে। 13 নম্বৰ প্ৰশ্নটো হৈছে হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ মেনশ্যন ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন, অৰ্থাৎ ভাৰতীয় সংবিধানত কিমানটা মৌলিক কৰ্তব্য উল্লেখ কৰা হৈছে? অপশ্যন কেইটা হৈছে 5, 7, 9 and 11। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 11, অৰ্থাৎ ভাৰতীয় সংবিধানত 11টা মৌলিক কৰ্তব্যৰ কথা উল্লেখ কৰা হৈছে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ নট প্ৰভাইডেড বাই দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। এই 4টা ইয়াত অপশ্যন দিয়া হৈছে, কোনটো ভাৰতৰ সংবিধানৰ দ্বাৰা প্ৰদান কৰা নহয়? শুদ্ধ উত্তৰটো হৈছে প্লেনিং কমিশ্যন। প্লেনিং কমিশ্যনৰ বাহিৰে বাকীকেইটা ভাৰতীয় সংবিধানৰ দ্বাৰা প্ৰদান কৰা হয়। নেক্সট কুৱেশ্যন হৈছে হুইচ অফ দ্য ফলোয়িং ইজ নট এন এছেঞ্চিয়েল এলিমেণ্ট অফ ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট, অৰ্থাৎ নিম্নলিখিত কোনটো ফেডাৰেল প্ৰকাৰৰ চৰকাৰৰ অপৰিহাৰ্য উপাদান নহয়? অপশ্যন কেইটা হৈছে ৰিটেন কনষ্টিটিউশ্যন, ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী, ডিভিজন অফ পাৱাৰ, ছেপাৰেশ্যন অফ পাৱাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছেপাৰেশ্যন অফ পাৱাৰ। হু ৰিকগনাইজেছ দ্য পলিটিকেল পাৰ্টিজ ইন ইণ্ডিয়া, ভাৰতৰ ৰাজনৈতিক দলবোৰক কোনে স্বীকৃতি দিয়ে? অপশ্যন কেইটা আছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া, মিনিষ্ট্ৰী অফ ল এণ্ড জাষ্টিছ এণ্ড স্পীকাৰ অফ দ্য লোক সভা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। 17 নম্বৰৰ প্ৰশ্নটো হৈছে একৰ্ডিং টু আৰ্টিকল 85(1) of the Constitution of India, the Lok Sabha must meet at least how many times? অৰ্থাৎ ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 85(1) অনুসৰি লোকসভাই কমেও কিমানবাৰ মিলিত হ'ব লাগিব? অপশ্যন কেইটা আছে 3 times each year with no more than 4 months between sessions, at least once a year, 4 times each year, twice a year with no more than 6 months between sessions। The শুদ্ধ উত্তৰটো হৈছে twice a year with no more than 6 months between sessions। 18 নম্বৰ প্ৰশ্নটো হৈছে ইয়াত অপশ্যন 4টা দিয়া আছে, তাৰে এটা ফিল আপ কৰিব লাগে। Can give the Union Parliament power to make laws on matters included in the state list, অৰ্থাৎ কেন্দ্ৰীয় সংসদক ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত বিষয়ত আইন প্ৰণয়ন কৰা ক্ষমতা কোনে দিব পাৰে? ইয়াত অপশ্যন কেইটা হৈছে মিনিষ্ট্ৰী অফ ডিফেন্স, প্ৰাইম মিনিষ্টাৰ্ছ অফিচ, ছিকিউৰিটিজ এণ্ড এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া, ৰাজ্যসভা। আৰু শুদ্ধ উত্তৰটো হৈছে ৰাজ্যসভা, অৰ্থাৎ ৰাজ্যসভাই কেন্দ্ৰীয় সংসদক ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত বিষয়ত আইন প্ৰণয়ন কৰা ক্ষমতা দিব পাৰে। 19 নম্বৰ প্ৰশ্নটো হৈছে ইন ইণ্ডিয়া দ্য কনচেপ্ট অফ ছিংগল চিটিজেনশ্বিপ ইজ এডপ্টেড ফ্ৰম, কাৰ পৰা মানে এডপ্ট কৰা হৈছে ভাৰতত একক নাগৰিকত্বৰ ধাৰণাটো? তাৰ অপশ্যন কেইটা হৈছে দ্য ফ্ৰেঞ্চ কনষ্টিটিউশ্যন, দ্য ছুইচ কনষ্টিটিউশ্যন, দ্য কনষ্টিটিউশ্যন অফ ইউনাইটেড ষ্টেটছ অফ আমেৰিকা এণ্ড দ্য ব্ৰিটিছ কনষ্টিটিউশ্যন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ব্ৰিটিছ কনষ্টিটিউশ্যন। 20 নম্বৰ প্ৰশ্নটো হৈছে নেম দ্য কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট ডেট ৱাজ পাছড to provide free and compulsory education of all children between 6 and 14 years of age। 6 বছৰৰ পৰা 14 বছৰ বয়সৰ সকলো শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদানৰ বাবে গৃহীত সংবিধান সংশোধনী আইনখনৰ নাম কি? অপশ্যন কেইটা আছে 86th Amendment Act, 84th Amendment Act, 83rd Amendment Act and 82 Amendment Act। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 86th Amendment Act। 21 নম্বৰৰ প্ৰশ্নটো হৈছে
Which constitutional amendment act discontinued the Anglo-Indian reserved seats in the parliament and state legislatures? কোনটো সংবিধান সংশোধনী আইনে সংসদ আৰু ৰাজ্যিক আইন সভাত এংলো ইণ্ডিয়ান সংৰক্ষিত আসনসমূহ বন্ধ কৰিছিল? 104 নম্বৰ এমেণ্ডমেণ্ট এক্ট, 103 নম্বৰ এমেণ্ডমেণ্ট এক্ট, 102 নম্বৰ এমেণ্ডমেণ্ট এক্ট এণ্ড 101 নম্বৰ এমেণ্ডমেণ্ট এক্ট। এইকেইটা হ'ল অপশ্যন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 104 নম্বৰ এমেণ্ডমেণ্ট এক্ট, অৰ্থাৎ 104th Amendment Act. The next question is, the chairman of the Public Accounts Committee of Parliament is appointed by, অর্থাৎ সংসদৰ ৰাজহুৱা হিচাপ সমিতিৰ অধ্যক্ষক নিযুক্ত কৰা হয় স্পিকাৰ অফ দ্য লোক সভা, প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, চেয়াৰমেন অফ ৰাজ্যসভা। কাৰ দ্বাৰা নিৰ্ধাৰিত কৰা হয়? শুদ্ধ উত্তৰটো হৈছে স্পিকাৰ অফ দ্য লোক সভা, অৰ্থাৎ স্পিকাৰ অফ দ্য লোক সভাই সংসদৰ ৰাজহুৱা হিচাপ সমিতিৰ অধ্যক্ষক নিযুক্ত কৰে। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ পাৱাৰ টু দ্য প্ৰেচিডেণ্ট টু প্ৰমালগেট অৰ্ডিনেন্সেছ? ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে ৰাষ্ট্ৰপতিক অধ্যাদেশ জাৰি কৰাৰ ক্ষমতা দিয়ে? অপশ্যন কেইটা আছে, আৰ্টিকল 123, আৰ্টিকল 221, আৰ্টিকল 222, আৰ্টিকল 223। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আৰ্টিকল 123। 24 নম্বৰ কুৱেশ্যনটো হৈছে, হুইচ কনষ্টিটিউশ্যনেল প্ৰভিজন প্ৰভাইডছ ফ্ৰম ফৰ্মেশ্যন অফ এ গ্ৰাম সভা? অৰ্থাৎ কোনটো সাংবিধানিক ব্যৱস্থাই গ্ৰাম সভা সংগঠনৰ ব্যৱস্থা কৰিছে? অপশ্যন কেইটা আছে, আৰ্টিকল 243A, আৰ্টিকল 243B, আৰ্টিকল 243C এণ্ড আৰ্টিকল 243D। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আৰ্টিকল 243A, অৰ্থাৎ আৰ্টিকল 243A সাংবিধানিক ব্যৱস্থাই গ্ৰাম সভা গঠনৰ ব্যৱস্থা কৰিছে। আজি আমাৰ শেষৰ প্ৰশ্নটো আহি পাইছোহি। শেষৰ প্ৰশ্নটো হৈছে, হুইচ এমং দ্য ফলোইং আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া চেজ ডেট অল পাব্লিক প্লেচেছ আৰ অ'পেন টু অল চিটিজেনছ? অৰ্থাৎ ভাৰতৰ সংবিধানৰ নিম্নলিখিত কোনটো অনুচ্ছেদত কোৱা হৈছে যে সকলো ৰাজহুৱা স্থান সকলো নাগৰিকৰ বাবে মুকলি? অপশ্যন কেইটা আপোনালোকে দেখা পাইছে, আৰ্টিকল 15(2), আৰ্টিকল 16(2), আৰ্টিকল 17, আৰ্টিকল 18। শুদ্ধ উত্তৰটো হৈছে আৰ্টিকল 15(2), অৰ্থাৎ আৰ্টিকল 15(2)য়ে ভাৰতৰ সংবিধানৰ উল্লেখ কৰিছে যে সকলো ৰাজহুৱা স্থান সকলো নাগৰিকৰ বাবে মুকলি। চ' ইয়াৰ লগে লগে আমাৰ আজি ইণ্ডিয়ান পলিটিৰ 100 MCQৰ কুৱেশ্যনৰ ছেশ্যনটো শেষ হৈছে। অতি সোনকালে আমি আপোনালোকৰ মাজত এটা নতুন ছেশ্যন লৈ আহিম। আপোনালোকে ছাপোৰ্ট কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব।